নমস্কার বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেল দীপাংকৰ মেডিকেল দোষ্ট আসামলৈ স্বাগতম জনাইছোঁ। আমি আজি আলোচনা কৰিম পেলু দৰৱৰ বিষয়ে। পেলু দৰৱটো সবে চিনি পায়, দেখিছেই। এলবেণ্ডাজল চিৰাপ বুলি কয়, অৰেল ছাসপেনশ্যন, এইটো 10 ml থাকে। ইয়াৰ আপোনাৰ খোৱা পদ্ধতিটো কম, মানে সবেইটো চিনি পায় এলবেণ্ডাজল চিৰাপটোৰ বিষয়ে বা জানে যে পেলু দৰৱ, কিন্তু পেলু দৰৱ খোৱাৰ নিয়মো এটা আছে। সবেই সেইটো ভুল কৰে, আমাৰ মানুহে নাজানে। বয়স অনুপাতে পেলু দৰৱটো খোৱা ভিন্ন ভিন্ন প্ৰকাৰ আছে, বেলেগ বেলেগ নিয়ম। 2 বছৰ তলৰ যিসকল কেঁচুৱা বা বেবী থাকে তেওঁলোকৰ কাৰণে 10 ml চাইজৰে পোৱা যায়, কিন্তু 2 বছৰ তলৰ ল'ৰা ছোৱালীক আপুনি এইটো আধা কৰি খুৱাব লাগে। আৰু আজি আধা কৰি খোৱালে এসপ্তাহ পিছত আকৌ আধা কৰি খুৱাব লাগে। 2 বছৰৰ ওপৰত গোটেই বটলটোৱে খুৱাই দিব পাৰি। গোটেইটো বুলি ক'লত ভয় খাব নালাগে। আমাৰ জেনেৰেল যিখন আমি চামুচ ইউজ কৰোঁ, ঘৰত ব্যৱহাৰ কৰোঁ চাহৰ চেনীৰ কাৰণে, সেইখন চামুচত এচামুচ ওলাই আহে। সেইটো 2 বছৰৰ ওপৰত যিকোনো 5 বছৰলৈকে যিকোনো বেবীয়ে খাব পাৰে মানে। আৰু ইয়াক খোৱাৰ টাইমটো হ'ল মানে আপোনালোকে ৰাতি খুৱাব লাগিব। ভাত পানী খোৱাৰ পিছত ৰাতি যেতিয়া আমি বিচনাত উঠে তেতিয়াহে ৰাতি খুৱাব লাগে, দিনত খুৱাব নালাগে। কিছুমানে ভুল কৰে যে আমি দৰৱটো আনিলোঁ কেতিয়া খুৱাম, আৰু বতৰৰ চতৰ কথা আছে, সেইটো আপোনালোকে ৰাতি খুৱাব। 1 চামুচ 2 বছৰৰ ওপৰত যিকোনো বেবীক, যদি পেলু উৎপাত বেছি হয়, বেলি বেছিকৈ থকা গম পায়, তেতিয়া খুৱাব। আৰু এটা কথা মনত ৰাখিব, এবাৰ পেলু দৰৱটো খোৱাৰ পিছত 6 মাহলৈকে পেলু দৰৱটো খুৱাব নালাগে। 6 মাহলৈকে সি কাম কৰি থাকে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট ছাবস্ক্রাইব কৰি দিব, ওচৰতে থকা বেল আইকনটো টিপি দিব। আগলৈ এনে ভিডিঅ' পাই থাকিব। ধন্যবাদ।